নমস্কাৰ বন্ধুসকল মোৰ ইউটিউব চেনেলটোলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ বন্ধুসকল তামোল খেতি আৰু ৰবাৰ খেতি এই দুইটা খেতিত প্ৰফিটেবল হয় এই দুয়োটা খেতিৰ ভিতৰত আপুনি কোনটো কৰি পেলাই বেছি টকা উপাৰ্জন কৰিব পাৰিব লগতে কোনটো খেতি কৰিলে আপোনাৰ পৰিশ্ৰমটো কম লাগিব সেই বিষয়ে আজি আমি ভালদৰে আলোচনা কৰিম তেন্তে বলক দেৰি নকৰি আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধুসকল এই দুয়োটা খেতিৰ যদি পৰিশ্ৰমটো আমি চাব যাওঁ তেতিয়াহ'লে তামোল খেতিত আপোনাৰ পৰিশ্ৰম একেবাৰে নাই ৰুই দিয়াৰ এবছৰ বা দুবছৰ আপুনি যত্ন কৰাৰ পিছত আৰু যত্ন কৰিব নালাগে তেনেকৈ আপুনি পাঁচ ছয় বছৰৰ পিছত ফল পাবলৈ সক্ষম হ'ব আৰু সেই ফলখিনি বিক্ৰী কৰি পেলাই আপুনি টকা উপাৰ্জন কৰিবলৈ সক্ষম হ'ব কিন্তু ৰবাৰ খেতিত আপোনাৰ পৰিশ্ৰম বেছি পুলি ৰোপণ কৰাৰ পিছত সেইখিনি আপুনি যত্ন কৰিব লাগিব মাজে সময়ে ৰাসায়নিক সাৰ প্ৰয়োগ কৰিব লাগিব আৰু ছয় সাত বছৰৰ পিছত আপুনি সেই গছখিনি কাটি পেলাই আঠা উলিয়াব লাগিব তো প্ৰচেছটো মই আপোনালোকক আগৰ ভিডিঅ'টোতকৈ দেখুৱাই দেখুৱাইছিলোঁ কৈছিলোঁ কিন্তু আজি থলমূলকৈ আপোনালোকক কৈছোঁ যে ৰাতিপুৱাই আপুনি গছটো কাটিব লাগিব আঠা উলিয়াব লাগিব আৰু এই আঠা আঠাখিনি গোটাই পেলাই আপুনি ছিট বনাব লাগিব এচিড মিলাই পেলাই আৰু সেই ছিটখিনি আপুনি ৰ'দত মেলি দিয়াৰ পিছত ধোৱা খুৱাব লাগিব যাতে আপোনাৰ ৰবাৰ ছিটখিনিৰ ওজন লগতে আৰু কালাৰটো ধুনীয়া হয় তো সেইখিনি পৰিশ্ৰম আপুনি কৰিব লাগিব যিটো তামোল খেতিত আপোনাৰ সেইখিনি পৰিশ্ৰম নাই তামোল খেতিত আপুনি লগাই দিলে দুই তিনি বছৰ আপুনি যত্ন কৰিলে কৰাৰ পিছত আপুনি ফল পাব ফল পোৱাৰ পিছত সেই ফলখিনি আপুনি বাগান হিচাপতো বিক্ৰী কৰিব পাৰিব নতুবা আপুনি পোন হিচাপত নিজে বা বেলেগৰ দ্বাৰা দ্বাৰাও আপুনি সেইখিনি বিক্ৰী কৰিব পাৰিব তো ইয়াতে মই এতিয়া আপোনালোকক এজোপা তামোল গছৰ পৰা কিমান টকা উপাৰ্জন হয় আৰু এজোপা ৰবাৰ গছৰ পৰা বছৰেকত কিমান উপাৰ্জন হয় সেইখিনি মই এতিয়া হিচাপ কৰি আপোনালোকক দেখুৱাম প্ৰথমতে মই এজোপা তামোল গছৰ পৰা কিমান টকা উপাৰ্জন হয় বছৰি সেইখিনি দেখুৱাম ইয়াতে মই এপ্ৰক্সিমেটলি সাত পোণ তামোল ধৰিছোঁ হয়তো বেছিও হ'ব পাৰে কমো হ'ব পাৰে আৰু সেই সাত পোণ তামোল যদি আমি খুচুৰা মূল্যত বিক্ৰী কৰোঁ এশ পঞ্চাছৰ পৰা এশ নব্বৈ টকালৈকে পাবলৈ সক্ষম হ'ম তো ইয়াতে মই এপ্ৰক্সিমেটলি এশ সত্তৰ টকা ধৰিছোঁ এশ সত্তৰ টকা যদি হয় তেতিয়াহ'লে সাত পোনত হৈ আছে আমাৰ এঘাৰশ নব্বৈ টকা তো এজোপা তামোল গছৰ পৰা আমি ইয়াৰ্লি এঘাৰশ নব্বৈ টকা উপাৰ্জন কৰিবলৈ সক্ষম হ'ম তো সেই হিচাপত যদি আমাৰ এশজোপা থাকে তেতিয়াহ'লে কিমান টকা উপাৰ্জন হ'ব বছৰত তো এশ ইনটো আপোনাৰ এঘাৰশ নব্বৈ এক লাখ ঊনৈছ হাজাৰ টকা ইয়াৰ্লি ইনকাম হৈ আছে আপোনাৰ এশজোপা তামোল গছত এতিয়া আহিছোঁ আমি এজোপা ৰবাৰ গছৰ পৰা বছৰে কিমান টকা উপাৰ্জন হয় সেইখিনি দেখুৱাবলৈ তো ইয়াতে মই দহ বাৰ বছৰ হোৱা এজোপা ৰবাৰ গছ ধৰিছোঁ আৰু সেইজোপাৰ পৰা যদি আমি আঠা উলিয়াও প্ৰতিদিনে প্ৰায় চাৰিশ এম এলৰ পৰা আঠশ এম এললৈকে আঠা উলিয়াবলৈ সক্ষম হওঁ আমি তো ইয়াতে মই এপ্ৰক্সিমেটলি ছয়শ মিলিলিটাৰ ধৰিছোঁ ছয়শকৈ যদি হয় ছয়শ মিলিলিটাৰকৈ যদি হয় তেতিয়াহ'লে উত আপুনি মাহেকত কমচে কম পোন্ধৰৰ পৰা বিছ দিন আঠা উলিয়াব পাৰিব তো ইয়াতে মই এপ্ৰক্সিমেটলি ওঠৰ দিন ধৰিছোঁ ওঠৰ দিন হয় আপোনাৰ যদি ওঠৰ দিন যদি আপুনি আঠা উলিয়ায় তেতিয়াহ'লে দহ হাজাৰ আঠশ মিলি লিটাৰ অৰ্থাৎ দহ লিটাৰ আঠশ এম এল হ'ব তো ইয়াতে মই আঠশ এম এলটো বাদ দি পেলাই দহ লিটাৰটো ধৰিছোঁ দুই লিটাৰকৈ যদি প্ৰতিখন চিট দিওঁ তেতিয়াহ'লে পাঁচখন চিট হ'ব আৰু সেই পাঁচখন চিটত এখনত প্ৰায় আমি সাতশ গ্ৰামকৈ শুকান ৰ'বত পাবলৈ সক্ষম হ'ম তো এখন চিটত যদি সাতশ গ্ৰাম হয় তেতিয়াহ'লে পাঁচখনত আপোনাৰ হৈ আছে তিনি হাজাৰ পাঁচশ গ্ৰাম অৰ্থাৎ চাৰে তিনি কেজি ৰবৰ আপুনি পাবলৈ সক্ষম হ'ব তো সেই চাৰে তিনি কেজি যদি ৰবাৰ আমি বিক্ৰী কৰিব যাওঁ তেতিয়াহ'লে বৰ্তমান সময়ত আমাৰ দামবিলাক হৈছে প্ৰায় এশ চল্লিছৰ পৰা এশ ষাঠি টকালৈকে তো ইয়াতে মই এপ্ৰক্সিমেটলি এশ পঞ্চাছ টকা ধৰিছোঁ এশ পঞ্চাছ টকাকৈ যদি হয় চাৰে তিনি কিলত আপোনাৰ হৈ আছে পাঁচশ পঁচিছ টকা এইখিনি হ'ল আপোনাৰ এজোপা ৰবাৰ গছৰ মাহেকৰ উপাৰ্জন যদি মাহেকত আপোনাৰ পাঁচশ পঁচিছ টকা হয় তেতিয়াহ'লে বছৰত কিমান হ'ব সেইখিনি মই আপোনালোকক দেখুৱাইছোঁ পাঁচশ পঁচিছ ইন্টু সাত বছৰত আপুনি কমচে কম ধুনীয়াকৈ সাত মাহ কাটিব পাৰিব ইয়াতে মই সাত মাহ ধৰিছোঁ পাঁচশ পঁচিছ ইন্টু সাত আপোনাৰ তিনি হাজাৰ ছশ চল্লিছ টকা বছৰে উপাৰ্জন কৰিবলৈ সক্ষম হৈছে আপুনি এজোপা ৰবাৰ গছৰ পৰা তো এশজোপা যদি ৰবাৰ থাকে আপোনাৰ কিমান উপাৰ্জন হ'ব সেইখিনি মই আপোনালোকক দেখুৱাইছোঁ তিনি হাজাৰ ছয়শ চল্লিছ টকা এণ্টু আপোনাৰ এশ তিনি লাখ চৌষষ্ঠি হাজাৰ তো তিনি লাখ চৌষষ্ঠি হাজাৰৰ ইনকাম কৰিলেও ইয়াতে এক্সট্ৰা খৰচ আছে আপোনাৰ মেচিন লাগিব আপোনাক ট্ৰে লাগিব কাটাৰ লাগিব এচিড লাগিব এইখিনি গোটেইখিনি যদি আমি ছিক্সটি ফ'ৰ থাউজেণ্ড ধৰোঁ তথাপিও আপুনি এশজোপাৰ বাৰত তিনি লাখ টকা ইনকাম কৰিবলৈ সক্ষম হ'ব বছৰি ত' বন্ধুসকল আপোনালোকক মই তামোলত দেখুৱাইছিলোঁ তামোলত যদি আপুনি খুচুৰা মূল্যত বিক্ৰী কৰে এক লাখ ঊনৈছ হাজাৰ টকাহে উপাৰ্জন কৰিবলৈ সক্ষম হ'ব উপাৰ্জনত তামোলৰ কম যদিও আপোনাৰ তাৰ তামোলত একেবাৰে পৰিশ্ৰম নাই বুলি ক'লেও ফুল নহ'ব ৰোপণ কৰাৰ দুই তিনি বছৰ যদি আপুনি যত্ন কৰি পেলাই ৰাখে তেতিয়া পাঁচ ছবছৰ পিছত আপুনি সেই গছৰ পৰা ফল পাবলৈ সক্ষম হ'বই আৰু সেইখিনি আপুনি ডাইৰেক্টলি বাগান হিচাপতো বিক্ৰী কৰিব পাৰিব আৰু খুচুৰা মূল্যটো আপুনি যদি পাৰে বিক্ৰী কৰিব পাৰিব কিন্তু ৰবাৰত তেনেকৈ নহয় ৰবাৰত আপুনি প্ৰত্যেক দিনে লাগিব লাগিব আৰু চিটবিলাক বনাই পেলাই আপুনি ধুনীয়াকৈ ষ্টক কৰি ৰাখিব পাৰিব লাগিব আৰু বিক্ৰী কৰাৰ কাৰণে তামোলতো সমস্যা নাই আৰু ৰবৰতো সমস্যা নাই আজিকালি ৰবৰৰ কিনা মানুহৰ অভাৱ নাই আপুনি খালী খবৰ দিব লাগে আপোনাৰ ৰবৰ গছ ঘৰৰ পৰাই লৈ গুচি যাব তো এইখিনি আছিল আজিৰ ভিডিঅ'টো বন্ধুসকল নিশ্চয় বুজি পাইছে তামোল খেতি যদি কৰে তেতিয়াহ'লে আপোনাৰ পৰিশ্ৰম নাই আৰু যদি ৰবাৰ খেতি কৰে পৰিশ্ৰম আছে তামোলত আপোনাৰ উপাৰ্জন কম কিন্তু ৰবাৰত আপোনাৰ উপাৰ্জন তামোলতকৈ তিনি গুণ বেছি তো এইখিনি আছিল বন্ধুসকল ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে সকলোকে ধন্যবাদ